অলিম্পিক বক্সিং ব্রঞ্জ মেডেলিস্ট লাভলীনা বৰগোহাঁইলৈ অসম চৰকাৰৰ উপহাৰ। লাভলীনালৈ অসম আৰক্ষীৰ DSP পদ আৰু 1 কোটি টকাৰ চেক প্ৰদান মুখ্যমন্ত্ৰীৰ। গুৱাহাটীত লাভলীনাৰ নামেৰে হ'ব পদ। সৰু পথাৰত 25 কোটি টকাৰে লাভলীনাৰ নামত হ'ব ক্ৰীড়া প্ৰকল্প। পেৰিছ অলিম্পিক পৰ্যন্ত প্ৰতি মাহে ৰাজ্য চৰকাৰে লাভলীনালৈ 1 লাখকৈ টকা দিব। কলাক্ষেত্ৰত এয়া ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে।